নমস্কাৰ, ৱেলকাম টু চেফ গিবিছ কিচেন। আহক আজি বনাওঁ উৰহীৰ সৈতে শুকান মাছৰ চাটনি। শুকান মাছৰ চাটনিৰ কাৰণে আমাক লাগে নহৰু 3 ফুটামান, কেঁচা জলকীয়া কেইটামান, যদি আপোনালোকৰ তাত হিদল মাছ আছে হিদল ইউজ কৰিব পাৰে, মোৰ ইয়াত নাছিলে কাৰণে মই বামলা ইউজ কৰিছোঁ, উৰহী, ধনিয়া, নিমখ আৰু মিঠাতেল। বামলা মাছখিনি এতিয়া জুইত পুৰি ল'ব। উৰহীখিনিও আধা কাপ পানী দি অকণমান নিমখ দি বইল কৰি ল'ব। আমাৰ বইল উৰহী আৰু পুৰা বামলা মাছ ৰেডি। গোটেইখিনি ইনগ্ৰেডিয়েণ্ট এতিয়া আমি মিক্সিত পিচি ল'ম। জ্বলা আপুনি নিজৰ টেষ্ট অনুসাৰে ইউজ কৰিব। পৰিৱেশন কৰাৰ সময়ত আপুনি মিঠাতেল ইউজ কৰিব। মই ইয়াত নেমু টেঙা ইউজ কৰা নাই, আপুনি ইচ্ছা কৰিলে নেমু টেঙাও অকণমান ইউজ কৰি দিব পাৰে। গৰম গৰম ভাত আৰু দালিৰ লগত পৰিৱেশন কৰক। বহুত বহুত ধন্যবাদ আমাৰ ভিডিঅ' চোৱাৰ কাৰণে। ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ, লাইক কৰিবলৈ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ সোনকালেই।